नमस्कार प्रिय दर्शक श्रोता, এই ভিডিওটিত আমি জীবন যাত্রায় লৈ আহিছো সিংহ রাশির সম্পূর্ণ অর্থাৎ গোটেই জীবন সম্পর্কে। জ্যোতিষ শাস্ত্রর বারোটা রাশির পঞ্চমটো রাশি হৈছে সিংহ রাশি। আমি জানো যে প্রতিটো রাশিরে নিজস্ব সুকীয়া বৈশিষ্ট্য থাকে। প্রত্যেক রাশিরে স্বকীয় শক্তি আর দুর্বলতা দেখিবলৈ পোৱা যায়। আমি এই ভিডিওটিত সিংহ রাশির জাতক জাতিকাসকলৰ আচার বিচার, ব্যবহার, স্বভাব তথা সিংহ রাশির অধিকারীসকল কি কি দিশত শক্তিশালী, কি কি দিশত দুর্বল, ভাগ্য, প্রেম, চাকরি বা ব্যবসায়, বৈবাহিক জীবন, এই সকলোবোৰ দিশৰ সবিশেষ জনাম। যিসকল দর্শক সিংহ রাশির অধিকারী তেখেতসকলে ভিডিওটি সম্পূর্ণ চাওক। আনহাতে সিংহ রাশির অধিকারী নোহোৱা সকলেও ভিডিওটি চোৱা উচিত, কারণ আপোনাৰ পৰিয়াল বা বন্ধুবর্গৰ যদি কোনোবা সিংহ রাশির ব্যক্তি থাকে তেন্তে তেখেতৰ বিষয়ে আপুনি জানিবলৈ সক্ষম হব। আপোনালোকে যদি আমার এই শিতানৰ দ্বারা উপকৃত হৈছে তেন্তে আপোনাৰ বন্ধুবর্গ আৰু আত্মীয়কো ভিডিওটি বিলাই দিয়ক, তেতিয়া তেখেতসকলো উপকৃত হবলৈ সক্ষম হব। আপুনি যদিহে প্রতিদিনে রাশিফলসমূহ পোৱাৰ বাবে আগ্রহী তেন্তে আমার এই চ্যানেলটো সাবস্ক্রাইব করে থাকুন। আপোনালোকৰ সেৱাই আমার ধর্ম। কিবা যদি দিহা পরামর্শ দিব বিচাৰে তেন্তে কমেন্টত লিখি দিয়ক, আপোনার দিহা পরামর্শ আমার চিরকাম্য। এতিয়া আহিছো আমি রাশিচক্রর পঞ্চমটো রাশি সিংহ রাশির সম্পূর্ণ জীবনের বর্ণনালৈ। এই রাশির চিহ্ন সিংহ হয়। অসমীয়াৰ ম আৰু মূৰ্ধন্যত আৰু ইংৰাজীৰ এম আৰু টি আদি বৰ্ণৰে আৰম্ভ হোৱা নামৰ অধিকাৰীসকল হ'ল সিংহ ৰাশিৰ জাতক জাতিকা। সিংহ ৰাশিৰ স্বামী হ'ল সূৰ্য। এই ৰাশিৰ আৰাধ্য দেৱতা শ্ৰী শ্ৰী বিষ্ণু নাৰায়ণ। সিংহ ৰাশিৰ অধিপতিসকলক সুন্দৰ মুখাকৃতিৰ হোৱা দেখা যায় আৰু হৃষ্টপুষ্ট হোৱা দেখা যায়। উচ্চতা মধ্যম হয়। এই রাশির জাতক জাতিকাসকল বুদ্ধিমান, পরিশ্রমী আর উদার হয়। সিংহ রাশির অধিকারীসকল স্বভাবগতভাবে সঙ্গীপ্রিয় বা বন্ধুপ্রিয় হওয়া পরিলক্ষিত হয় যদিও কিছু ক্ষেত্রত নিসঙ্গতাও বিচাৰে। এওঁলোক স্বতন্ত্র অর্থাৎ স্বাধীন মনোভাবর হওয়া দেখা যায়। আনৰ আগত স্বাধীন মনোভাব প্রতিপন্ন করা বা স্বতন্ত্রভাবে কথা কৈ এখেতসকলে সন্তুষ্টি পায়। সিংহ রাশির জাতক জাতিকাসকলে কোনো কামেই নীতি বহির্ভূতভাবে করাত আগ্রহী নহয়। এই রাশির স্বামী সূর্য হওয়া হেতুকে জন্মগতভাবে নেতৃত্বর গুণ এখেতসকলের মাজত প্রবাহমান হয়ে থাকে। সিংহ রাশির ব্যক্তিসকল সামাজিক বা সমাজসেৱা কামৰ লগত অধিক জড়িত হোৱা দেখা যায়। এখেতসকলে কৰ্মত উৎসাহী আৰু মনোযোগী হোৱা দেখা যায়। যেতিয়া কোনো কাম হাতত লৈ নেৰানেপেৰাকৈ এওঁলোকক লাগি থকাও দেখা যায়। এই ৰাশিৰ জাতক জাতিকাসকল জন্মগতভাৱে অধিক খঙাল হয়। অতি সোনকালে এওঁলোক ক্ৰোধান্বিত হোৱা দেখা যায়। আনহাতে ডাঙৰ কথাটো হ'ল এওঁলোকৰ ক্ৰোধ বা খং যিমান তীব্ৰ হয় সিমান সোনকালে শান্তও হয়। এওঁলোকৰ সোনকালে মূৰ গৰম হোৱা দেখা যায়। এই ৰাশিৰ জাতক জাতিকাসকলে যিকোনো পৰিস্থিতিতে নিজৰ বুদ্ধিমত্তাৰে পৰিস্থিতি নিয়ন্ত্ৰণাধীন কৰিব পাৰে। সিংহ ৰাশিৰ অধিকাৰীসকলে নিজৰ যশস্যা তথা প্ৰশংসা শুনিবলৈ ভাল পোৱা দেখা যায়। এওঁলোকৰ জন্মগতভাৱে কৰ্মত একনিষ্ঠতা দেখা যায়। যদিহে কিবা কাম বা লক্ষ্যত সংলগ্ন হৈ পৰে তেন্তে নিজৰ সৰ্বোচ্চ দি ফলপ্ৰাপ্তি নোহোৱালৈকে এখেতসকলে এৰি নিদিয়ে। সিংহ ৰাশিৰ অধিপতিসকল চিন্তাশীল আৰু কল্পনাপটু হোৱাও দেখিবলৈ পোৱা যায়। আনহাতে আৱেগিক হোৱা হেতুকে আনৰ কথাই সহজতে অন্তৰ চুবলৈ সক্ষম হয়।
কেতিয়াবা কেতিয়াবা আনৰ কথাই অন্তৰত ইমানেই আঘাত প্ৰদান কৰে যে মনত প্ৰতিশোধৰ প্ৰৱণতাও আহি পৰে। ৰাশি স্বামী সূৰ্য হোৱা হেতুকে এখেতসকল স্বভাৱগতভাৱে চহকী জীৱন যাপনত আগ্ৰহী হয়, সেয়েহে জীৱনত উপাৰ্জন কৰা ধনৰ অধিকাংশই নিজৰ বাবে অৰ্থাৎ নিজৰ চখ বা জীৱন ধাৰণৰ শৈলী উন্নত কৰাৰ বাবে খৰচ কৰা দেখা যায়। ভাল খোৱা, ভাল পিন্ধা, ভ্ৰমণ আদি এই ৰাশিৰ অধিপতিসকলৰ মাজত অন্তৰ্নিহিত থাকে। আনহাতে ধন উপাৰ্জনৰ ক্ষেত্ৰতো এই ৰাশিৰ জাতক জাতিকাসকল সফল হয়। অধিক কষ্ট আৰু যত্নৰ দ্বাৰা এওঁলোকে সফলতা অৰ্জন কৰিবলৈ সক্ষম হয় আৰু পৰিশ্ৰমৰ বাবে সিংহ ৰাশিৰ জাতকসকলে ক্ৰমান্বয়ে উন্নতিৰ পথলৈ আগুৱাই যোৱাও দেখা যায়। আপোনালোকৰ সেৱাই আমাৰ ধৰ্ম। কিবা যদি দিহা পৰামৰ্শ দিব বিচাৰে তেন্তে কমেণ্টত লিখি দিয়ক। আপোনাৰ দিহা পৰামৰ্শ আমাৰ চিৰকাম্য। আপোনালোকে যদি আমাৰ এই শিতানৰ দ্বাৰা উপকৃত হৈছে তেন্তে আপোনাৰ বন্ধুবৰ্গ আৰু আত্মীয়কো ভিডিঅ'টি বিলাই দিয়ক, তেতিয়া তেখেতসকলো উপকৃত হ'বলৈ সক্ষম হ'ব। আপুনি যদিহে প্ৰতিদিনে ৰাশিফলসমূহ পোৱাৰ বাবে আগ্ৰহী তেন্তে আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি থওক। সিংহ ৰাশিৰ অধিকাৰীসকলৰ শাৰীৰিক দিশলৈ যদি আহোঁ তেন্তে এওঁলোকক শাৰীৰিকভাৱে শক্তিশালী হোৱা পৰিলক্ষিত হয়। স্বাস্থ্যৰ দিশত সমস্যাসমূহ হ'ল মানসিক চিন্তা বৃদ্ধি, আঁঠু বা কঁকালৰ সমস্যা আৰু হাওঁফাওঁৰ সমস্যা দেখিবলৈ পোৱা যায়। এই ক্ষেত্ৰত আপোনালোকে মানসিক চাপ কমকৈ লওক, সেউজীয়া শাক পাচলি অধিক গ্ৰহণ কৰিবলৈ যত্ন কৰক আৰু যোগাভ্যাস, ধ্যান, প্ৰাণায়াম আদিত গুৰুত্ব দিলে উপকৃত হ'ব। সিংহ ৰাশিৰ জাতক জাতিকাসকলে প্ৰতিদিনে সূৰ্য প্ৰণাম কৰিলে বহু বিপদ, ৰোগ, সমস্যা আদিৰ পৰা পৰিত্ৰাণ পোৱাৰ উপৰিও কৰ্মত সফলতা অৰ্জন কৰিবলৈ সক্ষম হ'ব। সিংহ ৰাশিৰ জাতক জাতিকাসকল যদি মাদক দ্ৰব্যৰ কবলত অধিকভাৱে পৰে তেন্তে মগজু তথা মানসিক সমস্যা সৃষ্টি হোৱাৰ অধিক সম্ভাৱনা থাকে, সেয়েহে আপোনাৰ মাদক দ্ৰব্যৰ পৰা আঁতৰি থকাৰ উপৰিও মাংস আদি কমকৈ গ্ৰহণ কৰাৰ বাবে পৰামৰ্শ দিয়া হৈছে। আপুনি যদি জীৱন যাত্ৰাৰ এই ৰাশিফল শিতানটো ভাল পায় তেন্তে নিশ্চয়কৈ লাইক কৰিব, আমি প্ৰেৰণা পাম। এতিয়া জানো আহক এই ৰাশিৰ প্ৰেম জীৱন কেনেকুৱা ধৰণৰ হ'ব। প্ৰেমৰ ক্ষেত্ৰত সিংহ ৰাশিৰ জাতক জাতিকাসকলক অধিক ৰোমান্টিক হোৱা দেখা যায়। প্ৰেম জীৱনত এবাৰ সম্পৰ্কত প্ৰৱেশ কৰিলে আঁতৰি আহিবলৈ এখেতসকল ইচ্ছুক নহয়। প্ৰেম জীৱনত এওঁলোকে সুখ অৰ্জন কৰিবলৈ সক্ষম হয়। এজন উপযুক্ত প্ৰেমাস্পদৰ সকলো যোগ্যতা এওঁলোকৰ গাত থকা দেখিবলৈ পোৱা যায়। প্ৰেমৰ ক্ষেত্ৰত যদি কোনো ব্যক্তিয়ে বাধা প্ৰদান কৰে তেন্তে সেই ব্যক্তিজন শত্ৰু হৈ পৰে। এই ৰাশিৰ অধিপতিসকলক বহু ক্ষেত্ৰত সুকোমল হৃদয়ৰ তথা ঠুনুকা অন্তৰৰ হোৱা দেখা যায়। যদি কিবা কাৰণত প্ৰতাৰণা বা লোকচানৰ সন্মুখীন হয় তেন্তে বহুদিনলৈ এওঁলোক হতাশগ্ৰস্ত হৈ থাকে। দাম্পত্য জীৱনত সংগীৰ প্ৰতি অধিক প্ৰেম প্ৰদৰ্শন কৰিবলৈ এওঁলোকক যত্নকৰ হোৱা দেখা যায়, যদিও উপযুক্ত সংগীৰ সকলো লক্ষণেই এওঁলোকৰ তাত দেখিবলৈ পোৱা যায়। সিংহ ৰাশিৰ কেৰিয়াৰ সম্পৰ্কে যদি আমি ক'বলৈ যাওঁ তেতিয়াহ'লে দেখা যায় যে সকলো প্ৰকাৰৰ পৰিস্থিতি চম্ভালিব পৰা গুণৰ অধিকাৰী হোৱা হেতুকে এওঁলোকৰ জীৱনত ব্যৱসায় আৰু চাকৰি দুয়োটাই দিশতেই সফল হোৱা দেখা যায়। অধীনস্থ কৰ্মচাৰী বা সতীৰ্থক নিৰ্দেশ তথা হুকুম দিয়া প্ৰবৃত্তি এওঁলোকৰ অধিক হোৱা হেতুকে বহুতে এওঁলোকৰ পৰা আঁতৰি যোৱাও দেখা যায়। কৰ্মস্থলীত এই ৰাশিৰ অধিকাৰীসকল সামঞ্জস্য পালন কৰিবলৈ সক্ষম হোৱা হেতুকে সময় আৰু অৰ্থৰ উচিত প্ৰয়োগ এওঁলোকতকৈ অধিক কোনেও নাজানে। জন্মগতভাৱেই এখেতসকল অধিক উৎসাহী, উচ্চাকাংক্ষী আৰু
উদ্যমী হোৱা বাবে ব্যৱসায়ৰ দিশত অধিক সফল হোৱা পৰিলক্ষিত হয়। নিজৰ বুদ্ধিমত্তাৰে যিকোনো সমস্যাৰ মোকাবিলা কৰিব পৰা ক্ষমতা এই ৰাশিৰ অধিকাৰীসকলৰ মাজত দেখিবলৈ পোৱা যায়। এওঁলোকৰ মনত সংশয়ৰ ভাৱ অধিক হয়, সেয়েহে সিংহ ৰাশিৰ জাতকসকলে সূৰ্য বা পোহৰৰ লগত জড়িত ক্ষেত্ৰত কৰ্ম কৰা উচিত। সিংহ ৰাশিৰ মহিলাসকল আকৰ্ষণীয় ব্যক্তিত্বৰ অধিকাৰী হয়, এওঁলোকক আনৰ আকৰ্ষণৰ পাত্ৰ হোৱাও দেখা যায়। আনহাতে এওঁলোকৰ কথা কোৱা শৈলী মধুৰ হোৱা দেখা যায়। বহু ক্ষেত্ৰত এখেতসকলক চঞ্চল আৰু ক্ৰোধী হোৱাও পৰিলক্ষিত হয়। প্ৰেম জীৱনত সিংহ ৰাশিৰ মহিলাসকলে সতৰ্কতা বজাই ৰাখি চলা দেখা যায়। প্ৰেম আৰু কেৰিয়াৰৰ সামঞ্জস্যতা এওঁলোকে বৰ্তাই চলে। পাৰিবাৰিক দায়িত্ব পালনত এখেতসকল সমৰ্থৱতী। সিংহ ৰাশিৰ মহিলাসকল ভাল সময়ৰ আনন্দ গ্ৰহণত কেতিয়াও পিছপৰি নাথাকে। ভ্ৰমণ, প্ৰাকৃতিক স্থান পৰিদৰ্শন, সৌন্দৰ্য চৰ্চা আদি এওঁলোকৰ পচন্দৰ বিষয়। এতিয়া আহিছোঁ সিংহ ৰাশিৰ অধিকাৰীসকলৰ দুৰ্বলতাসমূহৰ বিষয়ে। সিংহ ৰাশিৰ সকলোতকৈ ডাঙৰ দুৰ্বলতা হ'ল নিজকে শ্ৰেষ্ঠ বুলি ভবা কাৰ্য। হয়, এই ৰাশিৰ অধিকাৰীসকলৰ মাজত এই ভাৱ দেখা যায়, যাৰ বাবে এওঁলোক নিজৰ মনৰ ইচ্ছাৰে কৰ্ম কৰে। আনৰ উপদেশ যিমানে গুৰুত্বপূৰ্ণ নহওক, মন নগ'লে সেয়া কেতিয়াও গ্ৰহণ নকৰে। ফলস্বৰূপে জীৱনত বহুবাৰ বিপদ আৰু লোকচানৰ সন্মুখীন হ'বলগীয়া হয়। দ্বিতীয় দুৰ্বলতাটো হ'ল ক্ৰোধ। ক্ৰোধৰ বাবে এওঁলোকৰ সম্পৰ্কত ব্যাঘাত আহি পৰে। জীৱনত বহুত গুপ্ত শত্ৰু সৃষ্টি কৰি লয়। যদিও এই ৰাশিৰ জাতকসকলৰ মাজত ঠগ বা কপট ভাৱ একেবাৰেই নাই, তথাপিও এওঁলোকে বাৰ্তালাপৰ সময়ত এনেকুৱা কথা ব্যক্ত কৰে যে সন্মুখৰ ব্যক্তিজন তেওঁৰ জীৱনৰ গুপ্ত শত্ৰু হৈ পৰে। এই ৰাশিৰ অংগ হৈছে অগ্নি, যাৰ বাবে এওঁলোকে বিনা সংকোচে আনক কটুবাক্য কৈ দিব পাৰে। আপুনি দৈনিক সূৰ্য প্ৰণাম কৰিলে এই দুৰ্বলতাৰ পৰা বহু পৰিমাণে হাত সাৰিব পাৰিব। তৃতীয় দুৰ্বলতা হ'ল ক্ৰোধান্বিত হৈ ভুল সিদ্ধান্ত গ্ৰহণ কৰা। প্ৰেম জীৱনতো বহু কাজিয়াৰ সন্মুখীন হোৱা পৰিলক্ষিত হয়। চতুৰ্থ দুৰ্বলতাটো হ'ল আলস্য ভাৱ। হয়, এওঁলোকৰ জন্মগতভাৱে এক আলস্য ভাৱ দেখা যায়। আলস্যতাৰ বাবে এওঁলোকে জীৱনত বহু কৰ্মত অনীহা প্ৰদৰ্শন কৰা পৰিলক্ষিত হয়। পঞ্চম দুৰ্বলতা, ভুলৰ পুনৰাবৃত্তি। নিজৰ ভুলৰ পৰীক্ষা কৰিবলৈ গৈ এখেতসকলে দ্বিতীয়বাৰো একেই ভুলকে কৰা দেখা যায়। এইসমূহ দুৰ্বলতা আপুনি আঁতৰ কৰিব পাৰিলে জীৱনত বহু আগুৱাই যাবলৈ সক্ষম হ'ব। আপুনি যদি জীৱন যাত্ৰাৰ এই ৰাশিফল শিতানটো ভাল পায় তেন্তে নিশ্চয়কৈ লাইক কৰিব, আমি প্ৰেৰণা পাম। আপোনাৰ প্ৰতিদিনৰ ৰাশিফল আমি সদায় লৈ আহিম আপোনাৰ ওচৰলৈ। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক, আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। সিংহ ৰাশিৰ বাবে শুভ ৰং বগা, হালধীয়া, ৰঙা আৰু সোণালী। শুভ বাৰ হৈছে ৰবিবাৰ, সোমবাৰ আৰু মঙলবাৰ। এই ৰাশিৰ শুভ বয়স বা বৰ্ষ 16 বছৰ, 22 বছৰ, 24 বছৰ, 26 বছৰ আৰু 28 বছৰ। সিংহ ৰাশিৰ বাবে এই বছৰকেইটা ভাগ্যশীল বছৰ। এইকেইটা বছৰত সকলো গ্ৰহৰ আপোনাৰ প্ৰতি শুভ দৃষ্টি থাকিব, সেয়েহে এইকেইটা বৰ্ষত আপুনি যত্ন কৰিলে জীৱনলৈ সফলতা আহিব। এই বৰ্ষকেইটা আপুনি প্ৰয়াস কৰিলে জীৱনৰ সৰ্বশ্ৰেষ্ঠ স্থানত আৰোহণ কৰিবলৈ সক্ষম হ'ব। সিংহ ৰাশিৰ শুভ সংখ্যা 5, 7 আৰু 9। শুভ দিশ হৈছে পূব দিশ। শুভ ধাতু সোণ আৰু তাম। এই ৰাশিৰ স্বভাৱ হৈছে স্থিৰ। এনেদৰে আপোনাৰ ৰাশিৰ ফল আমি সদায়ে আপোনাৰ ওচৰলৈ আনিবলৈ যত্ন কৰিম। জীৱন যাত্ৰাই প্ৰতিদিনে দৈনিক ৰাশিফলসমূহ আপোনাৰ সুবিধাৰ্থে উপলব্ধ কৰি আহিছে। আশা কৰোঁ আপুনিও প্ৰতিদিনে জীৱন যাত্ৰাৰ দৈনিক ৰাশিফল শিতানটিৰ পৰা উপকৃত হ'ব।
আপোনালোকৰ সেৱাই আমাৰ ধৰ্ম। কিবা যদি দিহা পৰামৰ্শ দিব বিচাৰে তেন্তে কমেণ্টত লিখি দিয়ক। আপোনাৰ পৰামৰ্শই আমাক অধিক কৰ্মশীল কৰিব। আপোনাৰ ৰাশিফল প্ৰতিদিনে জানিবলৈ অনুগ্ৰহ কৰি জীৱন যাত্ৰা চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু কাষতে থকা বেল আইকনটো দবাবলৈ নাপাহৰিব। আপোনাৰ আজিৰ দিনটো শুভ হোৱাৰ কামনাৰে জীৱন যাত্ৰাৰ সমূহ পৰিয়ালে আজিলৈ লৈছোঁ বিদায়। ধন্যবাদ।